হয় নিশ্চয়কৈ এটা কথা ক'ব লাগিব যেহেতু বানপানীয়ে ৰাজ্যৰ চৌদিশে ইতিমধ্যে বিভীষিকাৰ সৃষ্টি কৰিছে আৰু তাৰ পিছত যেহেতু উজনি অসমৰ কথা আমি যদি ক'বলৈ যাওঁ উজনি অসমত প্ৰায়ভাগ ঠাইতে ইতিমধ্যে পানীয়ে হাহাকাৰ সৃষ্টি কৰিছে আৰু এই পানীৰ ফলত দেখা গৈছে সকলোৰে মাজত চিন্তাৰ কাৰণ হৈ পৰিছিলে কিন্তু এই মুহূৰ্তত মই দেখাম তিনিচুকীয়াৰ পৰিৱেশ যিহেতু তিনিচুকীয়াৰ কেইবাখনো গাঁও আচলতে তিনিচুকীয়াৰ যদি আমি ক'বলৈ যাওঁ তিনিচুকীয়া ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে তিনিচুকীয়াত মাগুৰী বিল আছে তাৰ লগতে যিহেতু তিনিচুকীয়া ডুমডুমা শদিয়া মাৰ্ঘেটাকে ধৰি ইতিমধ্যে সকলোতে আচলতে বানপানীয়ে হাহাকাৰ সৃষ্টি কৰাৰ পিছত আচলতে দৃশ্য আমি দেখুৱাব বিচাৰিম আমি যিহেতু এটা বাসগৃহত আহি উপস্থিত হৈছোঁ আৰু প্ৰায় এসপ্তাহ নেৰা নেপেৰা বৰষুণৰ ফলত বানপানী সৃষ্টি হৈছিলে আৰু এই মুহূৰ্তত যিহেতু বতৰ কিছু কালিৰ পৰা যিটো মুকলি কৰিছে যোৱাকালিৰ পৰা আৰু মুকলি কৰাৰ পিছৰ দৃশ্য আমি দেখুৱাম যিটো পানী ইতিমধ্যে কমি গৈছে আৰু আমি যিহেতু নতুন গাঁৱলৈ আহিছিলোঁ আৰু বানপানীৰ সময়ছোৱা যিটো নতুন গাঁৱৰ পৰা আমি বাতৰি পৰিৱেশন কৰিছিলোঁ কেনেধৰণৰ পৰিৱেশ লাইকা ধদিয়াই হওক নতুন গাঁও হওক এৰাখুটি সকলো গাঁৱতে আচলতে পানীয়ে পানী আৰু যিসকল লোক আছে পানীৰ ভিতৰত কিছু লোক তেনেদৰে বাসগৃহত থাকিবলগীয়া হৈছে আৰু কিছু লোক যিহেতু বাসগৃহৰ পৰা উদ্ধাৰ কৰি ৰিলিফ কেম্পতো যিহেতু ৰখা হৈছিলে কিন্তু আজিৰ ভাগত যিহেতু বতৰ মুকলি কৰিছে পানী কমি গৈছে সেয়া আমি নতুন গাঁৱৰ এটা বিশেষ বাসগৃহত যিটো আমি আছোঁ আৰু এই বাসগৃহটোৰ দৃশ্য আমি দেখুৱাম এনেদৰে কেৱল এইটো বাসগৃহ নহয় নতুন গাঁৱৰ প্ৰায়ভাগ বাসগৃহত আচলতে পানী আৰু এয়া আমি যদি দেখাওঁ নিউজ এইটৰ দৰ্শকক আমি দেখুৱাইছোঁ প্ৰায় বাসগৃহটোৰ ইমানলৈকে আচলতে পানী হৈছিলে বানপানী হৈছিলে আৰু সম্পূৰ্ণৰূপে এই নতুন গাঁও অঞ্চলৰ প্ৰতিটো ঘৰ এনেদৰে বানপানীৰ কবলত আছিলে আৰু যিহেতু বানপানী মুকলি হোৱাৰ পিছৰ এই দৃশ্য দেখুৱাইছোঁ যিটো সকলোৱে ইতিমধ্যে বানপানী হোৱাৰ পিছত যি সকলোৰে কষ্ট হয় যিটো ঘৰ চাফ চিকুণৰ এটা কথা আহে লগতে আমি খবৰ ল'বলৈ আহিছোঁ চৰকাৰৰ পৰা তেওঁলোকে নতুন গাঁওবাসী আচলতে কি কি সা সুবিধা পাইছে বা কি কি পোৱা নাই যিহেতু তেওঁলোকে কামত লাগিছে সকলোৱে পানীৰ যোৱাৰ পিছত যি কাম কাজ ক'ব লাগিব যে বহুতো কাম কাজ থাকে চফা কৰাৰ পৰা আৰম্ভ কৰি যিহেতু বাসগৃহৰ ভিতৰতো সকলোৰে এবুকু এবুকু পানী সেই পানীৰ আচলতে তেওঁলোকে এনেদৰে জীৱন যাপন কৰিবলগীয়া হৈছে আৰু কেৱল এইবাৰেই নহয় প্ৰতিবাৰে এনেদৰে পানী হয় আৰু পানী হ'লেই সকলোৱে টুলুঙা নাৱৰে নিজৰ যাতায়াত অব্যাহত ৰাখে কিন্তু আৰু যি খাদ্যৰ অভাৱ হয় সকলোৰে মাজত আৰু যোগাযোগ যিহেতু বিচ্ছিন্ন হৈ পৰে মই বাসগৃহৰ যিটো সত্ৰাধিকাৰীসকলে আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে পানীত যিহেতু আপোনালোকে আছিলে কেনেধৰণৰ চৰকাৰী সা সুবিধা পাইছে নে নাই সেইখিনি জানিব বিচাৰিম আমি সা সুবিধা একো নাই পোৱা পানী শুকালত আমাৰ চাউল কেইকেজিমান দিছিলে এতিয়া চাউল যি কেজি দিছে ধৰি লওক কিছুমানৰ মানুহৰ পৰিয়াল ডাঙৰ এসাঁজো নহয় কিছুমানৰ সৰু পৰিয়াল চলি যায় এতিয়া পানী দুনি অনা দিগদাৰ হয় বামৰ পৰা পানী চানি আনিবলগীয়া হয় মানে এইখিনি বহুতেই আমি অসুবিধা পাইছিলোঁ এতিয়া তাৰ মাজতে আমাৰ ছোৱালী এজনী শান্তি হ'ল মোৰ ভতিজা হৈছে আমি এতিয়া পানী শুকালত আৰু যেন তেনে কামটো কৰিছোঁ কিন্তু কৰিব লাগিছিলে কেতিয়াবাই তাৰ মাজতে পানীখিনিৰ মাজতে আমি থৈ দিছোঁ আৰু আহি গ'ল সকলোৰে ঘৰতে একেই পৰিৱেশ আৰু এইখিনি সময়ছোৱাত যিটো বিশেষকৈ ক'ব লাগিব যোগাযোগ বিচ্ছিন্ন হৈ পৰে আৰু চৰকাৰে বিশেষকৈ এইখিনি সময়ত সুবিধা দিব লাগে যিমানখিনি দিব পাৰে কিন্তু জানে যে তিনিচুকীয়াত প্ৰতিবাৰে এনেদৰে বানপানী হয় ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান প্ৰতিবাৰে বানপানীৰ কবল আৰু বিশেষকৈ ডিব্ৰু চৈখোৱাত থকা যিসকল জীৱ জন্তু আচলতে বন্যপ্ৰাণী তেওঁলোকে উখস্থান বিচাৰি যায় কিন্তু তাত এটুকুৰ উখস্থানৰ অভাৱ যি হয়তো চৰকাৰে এখন বিশেষ গুৰুত্ব দিব লাগে যাৰ বাবে এইখিনি সময়ত ডিব্ৰু চৈখোৱাত যি বন্যপ্ৰাণী আছে তেওঁলোকৰ বাবেও বিশেষ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় কিন্তু এতিয়া যিহেতু আমি নতুন গাঁৱত উপস্থিত আছোঁ আমি আৰু আছে ৰাইজ আমি তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম ককা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু পানীৰ ওপৰত আপোনালোকে ইমান দিন আছিলে আৰু কালিৰ পৰা যিহেতু বতৰ মুকলি হৈছে পানী কমি গৈছে এক ভাল খবৰ কেনেদৰে আচলতে আছিলে আপোনালোকে সা সুবিধাখিনি পাইছিলে আমি সা সুবিধাখিনিৰ ভিতৰত আমি একোৱে পোৱা নাই অকল ৰিলিফ চাউল 2 কেজিমান পাইছিলোঁ আৰু তাৰপিছত এতিয়া সুবিধাটো নিজে কৰিবলগীয়া হৈছে চৰকাৰী কোনো সুবিধা নাই আমি এতিয়া ঘৰৰ ওপৰত ঘৰৰ ভিতৰত চাং পাতি থাকিবলগীয়া হৈছে নাও চাও নাই হগা মোটা কৰা দিগদাৰ খোৱা পানীৰ ব্যৱস্থা নাই খাদ্যৰো নিশ্চয় অভাৱ খাদ্য ঘৰত থাকিলেও সিজাই খাবলৈ অসুবিধা খৰি পাত নাই গেছ নাই কিবা নাই একোৱে সুবিধাই নাই বহুত কষ্টত থাকিবলগীয়া হৈছে আমি যিখিনি বাসিন্দা আছে আৰু এটা কথা জানিব বিচাৰিম যিহেতু বানপানী যোৱাৰ পিছত ঘৰ চাফ চিকুণতাৰ কথা এটা আহে লগতে যি চৰকাৰৰ ফালৰ পৰা ব্লিচিং পাউডাৰ হওক যিখিনি ছাপ্লাই সামগ্ৰী দিব লাগে ঘৰ চাফ চিকুণতাৰ বাবে সেইখিনি আপোনালোকে কিমানখিনি সেইখিনি আমি একোৱে পোৱা নাই ঘৰৰ ভিতৰত পলস পৰিলে ভৰি তলুকাত এলদা এলদা মাটি লাগি আহে দৰৱ পাতি যিহেতু বেমাৰ আজাৰো কথা আছে দৰৱ পাতি নাই
দৰৱ পাতি চৰকাৰৰ ফালৰ পৰা দিবলৈ অহা নাই। এতিয়া মোবাইল কোম্পানীৰ পৰা এইটো দিছে, অকল পানী খোৱা ঔষধটো লৈ আহিছে, আৰু একোৱে নাই। ঔষধ নোহোৱা ডাক্তৰ নাহিলেই হয়, তেনেকুৱা কথা। এতিয়া আমাৰ এতিয়া ঘৰ চফাই কৰা নাই, মোৰ ঘৰ ঘৰত মানুহ নাই, একদম ভৰি যাবই নোৱাৰে, লিকটীয়া আঠা পলস লাগি গ'ল, বা বাঁহৰ বেৰবিলাক জহি খহি গৈছে, পিয়ালিবিলাক খহি গৈছে, ঘৰৰ ভেটিবিলাক যাৰ পকা ঘৰ আছে নাই খহা, আকৌ বাঁহৰ ঘৰবিলাক খহি খহি গৈছে। নিশ্চয়কৈ যিহেতু এক দুখ লগা দৃশ্য, এইখিনি সময়ত যিটো চৰকাৰে খবৰ ল'ব লাগে আচলতে ৰাইজৰ, যিহেতু নতুন গাঁৱত পৰা আৰম্ভ কৰি কেইবাখনো গাঁও ইতিমধ্যে বানপানীৰ কবলত, কিন্তু উদ্ধাৰ অভিযান যদিও চলাইছে কিন্তু তাৰ পিছৰ যি দৃশ্য সেয়া কিন্তু বেদনামূলক। আৰু এখন যি টুলুঙা নাও দেখাইছোঁ, সেইখন টুলুঙা নাৱৰে তেওঁলোকে যাতায়াত অব্যাহত ৰাখিছে, কিন্তু নতুন গাঁওবাসীয়ে এই মুহূৰ্তত এটা কথাই জনাইছে যে কোনো ধৰণৰ চৰকাৰী সা সুবিধা তেওঁলোকে পোৱা নাই, তেনেকৈ আচলতে দিন পাৰ কৰিছিলে এই যি পানীৰ কেইদিন, যিহেতু বানপানীৰ কবলত আৰু প্ৰতিখন ঘৰে আচলতে ইয়াত ডুবি গৈছিলে। কিন্তু এই মুহূৰ্তত যিহেতু বটল মুকলি কৰিছে তাৰ বাবে দেখা গৈছে পানী কমি গৈছে, কিন্তু কেৱল নতুন গাঁৱৰে নহয়, আমি যদি প্ৰতিখন গাঁৱতে যাওঁ তিনিচুকীয়াৰ, তেনে প্ৰতিখন গাঁৱতে দেখা গৈছে যি ওচৰ চুবুৰীয়া আমি বৰ্তমান যিহেতু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতিকুখুৰী অঞ্চলসমূহত আমি আহিছোঁ গাঁওবাসীৰ খবৰ ল'বলৈ, তেওঁলোকে কিন্তু কোনো ধৰণৰ সা সুবিধা পোৱা নাই, লগতে এই দৰৱ পাতিৰ সা সুবিধা বা পানী কমাৰ পিছত যিহেতু ব্লিচিং পাউডাৰ বা কিবা এনেকৈ সামগ্ৰী দৰকাৰ, যিহেতু ঘৰ চফা কৰাৰো এটা কথা আছে, যিহেতু এইখিনি সময়ছোৱাতহে আচলতে আটাইতকৈ বেমাৰ হোৱাৰ বেছি লক্ষণ দেখা দিয়া যায়। কিন্তু সেইখিনি মুহূৰ্তত আচলতে যদি এনেকুৱা ঘটনা সংঘটিত হয় তেনেহ'লে হয়তো পানীৰ পিছত হয়তো আচলতে বেমাৰৰ যি সৃষ্টি আচলতে ঘৰে ঘৰে হ'ব বুলি সেয়া কিন্তু নিশ্চিত, যদি এনে চৰকাৰে কোনো ধৰণৰ সা সুবিধা বা খবৰ বা চৰকাৰে যদি এইখিনি তদাৰক যদি নকৰে। আমি এয়া দেখুৱাইছোঁ তিনিচুকীয়াৰ পৰা নতুন গাঁৱৰ দৃশ্য।